হেল্ল' এভৰিওৱান, পোনপ্ৰথমে মই মোৰ চেনেলটিলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে ভোট জলকীয়া আচাৰ। নো মই কেনেকৈ বনাওঁ তেনেহ'লে বলক, বেছি পলম নকৰি আমি মেইন ভিডিঅ'টিলৈ আগবাৰোঁ। এয়া মই ভোট জলকীয়া বনাবলৈ ভোট জলকীয়া লৈছোঁ কেইটামান, আৰু এয়া মিঠাতেল লৈছোঁ আধা কাপৰ অলপ বেছি, আৰু নহৰু কেইফুটমান, আৰু পাঁচফোৰণ, আৰু সোৱাদ অনুসৰি নিমখ ল'ম, আৰু ইফালে মই ভিনেগাৰো এড কৰিম। তেনেহ'লে বলক, বেছি পলম নকৰি মইনো আচাৰ কেনেকৈ বনাওঁ তাকে আপোনালোকক দেখাওঁ। প্ৰথমে মই মিক্সিত নহৰু আৰু ভোট জলকীয়াখিনিৰ পেষ্ট এটা বনাই ল'ম। মই ভোট জলকীয়াখিনি দি দিলোঁ, এতিয়া মই ইয়াত নহৰুখিনিও দি দিম। এয়া মই নহৰু আৰু ভোট জলকীয়াখিনিৰ পেষ্ট বনাই ল'লোঁ। এতিয়া মই গেছৰ চুলাত কেৰাহীখন বহাই কেৰাহীখন অলপ গৰম হ'বলৈ দিম। কেৰাহীখন গৰম হোৱাত মই ইয়াত পাঁচফোৰণখিনি ভাজি ল'ম। অলপ সময় ভজাৰ পিছত মই এইখিনি মিক্সিত গুড়ি কৰি ল'ম। পাঁচফোৰণখিনি ভজা হোৱাৰ পিছত মই পাঁচফোৰণখিনি নমাই ল'লোঁ। এতিয়া মই এই কেৰাহীখনতে মিঠাতেলখিনি অলপ সময়ৰ বাবে গৰম হ'বলৈ দিম কম জুইত। তেতিয়াহ'লে মই পাঁচফোৰণখিনি মিক্সিত গুড়ি কৰি লওঁ। এয়া আমাৰ সৰিয়হৰ তেলখিনি গৰম হ'ব ধৰিছে। তেলখিনি গৰম হোৱাত মই ইয়াত ভোট জলকীয়া আৰু নহৰুৰ পেষ্টখিনি দি দিম। এইখিনি অলপ সময়ৰ বাবে মই ভাজি ল'ম কম জুইত। অলপ সময় ভজাৰ পিছত মই ইয়াত গুড়ি কৰি লোৱা পাঁচফোৰণখিনিও দি দিম। এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ দিম। নিমখখিনি দিয়াৰ পিছত আৰু অলপ সময়ৰ বাবে মই এইখিনি ভাজি ল'ম। অলপ সময় ভজাৰ পিছত এয়া আমাৰ আচাৰ প্ৰায় ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম। গেছটো অফ কৰাৰ পিছত মই বাতি এটাত এইখিনি নমাই ল'লোঁ। এতিয়া মই ইয়াত অলপমান ভিনেগাৰ এড কৰিম। ভিনেগাৰ এড কৰাৰ পিছত মই কাঁচৰ বটল এটাত গৈ আচাৰখিনি ভৰাই ল'লোঁ। আপোনালোকৰ যদি মোৰ এই আচাৰৰ ৰেচিপিটো চাই ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু চাইডে থকা টিলিঙাটো বজাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। তেনেহ'লে আজিলৈ আহিছোঁ, ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।